এই মুহূর্তত অসম টুডে দৰ্শকসকলক দিবলৈ এক উদ্বেগজনক খবৰ। অসমত পুনৰ তিনিগৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি আৰু স্বাস্থ্যমন্ত্ৰীয়ে সদৰি কৰিছে এই তথ্য। অসমত দিনক দিনে বৃদ্ধি পাব ধৰিছে কৰোনাৰ আক্ৰান্তৰ ৰোগীৰ সংখ্যা আৰু ৰাজ্যত বৰ্তমান কৰোনাত আক্ৰান্তৰ সংখ্যাই চুলে গৈ শতকৰ ঘৰ। আৰু আমি জনাইছো অসমত পুনৰ তিনিগৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি আৰু আক্ৰান্ত লোককেইগৰাকী সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰতে আছিল। ইয়াৰে দুগৰাকী আহিছিল মুম্বাইৰ পৰা আৰু এগৰাকী আহিছিল বিহাৰৰ পৰা। আৰু আমি জনাইছো দিনক দিনে বৃদ্ধি পাব ধৰিছে অসমত কৰোনা ৰোগীৰ আক্ৰান্তৰ সংখ্যা আৰু ৰাজ্যত বৰ্তমান কৰোনাত আক্ৰান্তৰ সংখ্যাই চুলে গৈ শতকৰ ঘৰ। এই 100জন ৰোগীৰ ভিতৰত 41জন সুস্থ হৈ ইতিমধ্যে ঘৰলৈ ঘূৰি গৈছে আৰু এতিয়াও 55গৰাকী লোকৰ দেহত কৰোনাৰ অৱস্থিতি আছে আৰু ইয়াৰে দুগৰাকীৰ মৃত্যু হৈছে। আমি পুনৰ অসম টুডে দৰ্শকসকলক জনাইছো অসমত পুনৰ তিনিগৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি আৰু এই তিনিগৰাকীৰ দুগৰাকী আহিছিল মুম্বাইৰ পৰা আৰু এগৰাকী আহিছিল বিহাৰৰ পৰা আৰু আক্ৰান্ত লোককেইগৰাকী সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰত আছিল। আৰু এই কথা সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ৰাজ্যত বৰ্তমান কৰোনাত আক্ৰান্তৰ সংখ্যাই চুলে গৈ শতকৰ ঘৰ আৰু ইয়াৰে 41গৰাকী হৈছে কৰোনামুক্ত। ব্যুৰো ৰিপৰ্ট অসম টুডে'।